So hi, good morning, welcome back to my channel. And now we are in a hurry. Six mile yun na apin ni Jerox ka kuya dukan printing na dukan lapulako ni nagde. Lapuniti APSC kipas abang pila nasi pini bang kaya chief minister ali ding pin appointment letter ke ding so event lang dun po nili dun sa mi hi so we reached the location and then auditorium ada dang po dak lang misa no di dak foto cucu di tekang lah buat perampas no kena tu ni may pik pik lah. Okay, so nan bang get directly to the auditorium hall. Traditional side lo. It hang. Event start pe lang hai. Sab so bang dap chal. Hello God. Ani pang oke. Hoi. Ardo sudulu. Hoi. Oh, cho. Kali kita apa ni zoom ini ada cok ya. Oh, cok. Hmm. Hai. So, waiting for that. Nama Shubha Nami Jage Nama Shubha Aashish Mange Gane Tama Jaya Gatha Bharat Bhagya Vigata Jaya He Jaya He Jaya He I'm going to 11 and then Tamanong immediate untuk Iong lang ba yun? Kani sinini ka Sahika আৰু গৱেষণা বিভাগৰ আয়ুক্ত হছিল ডক্টৰ সিদ্ধাৰ্থ সিং ডাঙৰীয়া শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য অধ্যাপক ডক্টৰ ধ্ৰুৱজ্যোতি বৰা ডাঙৰীয়া অসম চৰকাৰৰ লোক নিৰ্মাণ গৃহ বিভাগৰ আয়ুক্ত হছিল লোক নিৰ্মাণ পথ বিভাগৰ আয়ুক্ত হছিল শ্ৰীচন্দন শৰ্মা ডাঙৰীয়া রাষ্ট্রীয় স্বাস্থ্য শ্রীমতী প্রতিমা তাঁতি ধন্যবাদ তেখেতৰ পিছত আগবাঢ়ি আহিব শ্রীমতী অনিন্দিতা ফুকন তেখেতক অনুরোধ জনালো মঞ্চত আহিবলৈ স্টাফ নার্স পদৰ বাবে ইয়াক শ্ৰীমতী অনিন্দিতা ফুকন ধন্যবাদ ইয়াৰ পিছত কিছুমানে এনেকুৱা মেডিকেল কলেজত যাব য'ত 16-17 বছৰতো কিছুমান ছোৱালী দেখিব যোনে সন্তান জন্ম দিব আহে ডক্টৰবিলাক পুৰুষ হলে কথা পাতিব নোৱাৰি মহিলা হলেও ডক্টৰৰ ইটাৰ ইটোৰ পিছত ইটো কাম থাকে আপোনালোকে মহিলাসকলৰ লগত কিছু সময় খৰচ কৰিব পাৰে আমাৰ এটা ডাঙৰ কথা হ'ল যে আমি সদায় আমাৰ কন্যা সন্তানসকলক বুজাব লাগে যে সঠিক সময়ত আমি যাতে সন্তান জন্ম দিওঁ অসমত বাল্য বিবাহৰ কাৰণে
আমার মেটারনেল মর্টেলিটি বহু গুণে বেশি আছে। যা চারি তিনটা বছর আমি বাল্য বিবাহর বিরুদ্ধে যথেষ্টখানি যুঁজ করছো আর লাহে লাহে অসমত বাল্য বিবাহ কমিছে। গোটে কম্পেনসেশনের যেটো টকা অকল ভৈনীয়েকগৰাকীয়ে পাইছিল, এটা আমি নতুনকৈ এটা ব্যবস্থা করব খুঁজিছো যে 20% বৃদ্ধ দেউতাক মাকে পাব, 80% ভৈনীয়েকগৰাকীয়ে পাব। তা নহলে কেতিয়াবা কেতিয়াবা মই দুখো দিব নোৱাৰো, বহুত যুবক যুবতী ডেকা বয়সতে কেতিয়াবা এক্সিডেন্ট আদি মৃত্যু হয়, স্বাভাবিকভাবে ঘৈণীয়েকগৰাকীয়ে কৰবাত বিবাহ পাশত আবদ্ধ হয়, এইটো কোনো বেয়া কথা নহয়, আমি তাক ভাল বুলিয়ে কওঁ। ফুড প্যাকেট ডিস্ট্রিবিউশন ইতংলং নিয়ে Candidates belonging to PWD department from 157 to 230 are requested to collect the appointment letter from counter number 3 along with a packet lunch. All are requested to make a queue. Bingo, bingo, bingo. Aru. Cake. Fruity. Only mazabo. The real juice like a bun. And finally got her appointment. So that's it for today's video. Thank you so much for watching. Bye bye.